মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাইকে আজিৰ অনলাইন ক্লাছলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ তোমালোক কুশলে আছা। ছাত্ৰ-ছাত্ৰীসকল, যোৱা ক্লাছত আমি পঞ্চম শ্ৰেণীৰ অংকুৰণৰ চতুৰ্থ নম্বৰ পাঠ পিঠাৰ মেল কবিতাটো আলোচনা কৰিছিলোঁ। আজি আমি পাঠটিৰ ৰৈ যোৱা অংশ অৰ্থাৎ পাঠভিত্তিক ক্ৰিয়াকলাপসমূহৰ লগতে ব্যৱহাৰিক ব্যাকৰণসমূহ আলোচনা কৰিম। গতিকে পলম নকৰি ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পাঠ্যপুথিৰ 31 নম্বৰ পৃষ্ঠাত থকা পিঠাৰ মেল কবিতাটোৰ পাঠভিত্তিক ক্ৰিয়াকলাপসমূহ উলিয়াই লোৱাচোন। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে কবিতাটো নিশ্চয় স্পষ্ট আৰু শুদ্ধ উচ্চাৰণেৰে পঢ়িছা, আবৃত্তি কৰিবলৈও শিকিছা আৰু কাহিনী আকাৰেও ক'বলৈ যত্ন কৰিছা। গতিকে আমি কোনে কাক কি প্ৰসংগত কৈছে সেই অংশটোলৈ যাওঁ আহা। ছাত্ৰ ছাত্ৰীসকল, ইয়াত আমাক তিনিটা বাক্য দিছে আৰু সেই বাক্যকেইটা পঢ়ি চাই আমি ক'ব লাগে যে এই বাক্যকেইটা কোনে কৈছে, কাক কৈছে আৰু কি প্ৰসংগত কৈছে। ছাত্ৰ ছাত্ৰীসকল, তেন্তে পলম নকৰি আমি ক অংশটোলৈ যাওঁ আহা। এই দেশত আৰু বেছিদিন নাই আমাৰ ভাত, এই কথাষাৰ তোমালোকে মনত পেলাই চোৱাচোন। চুঙা পিঠাই কৈছিলে, নহয় জানো? কাক কৈছিলে? খোলা চাপৰীয়া পিঠাক। গতিকে আমি এই প্ৰশ্নটোৰ উত্তৰ এইধৰণে দিব পাৰোঁ। উক্ত কথাষাৰ চুঙা পিঠাই খোলা চাপৰীয়া পিঠাক দেশত পিঠাৰ আদৰ কমি অহাৰ প্ৰসংগত কৈছে। ছাত্ৰ ছাত্ৰীসকল, মই পুনৰবাৰ কৈ দিছোঁ, উক্ত কথাষাৰ চুঙা পিঠাই খোলা চাপৰীয়া পিঠাক দেশত পিঠাৰ আদৰ কমি অহাৰ প্ৰসংগত কৈছে। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি খ নম্বৰ বাক্যটোলৈ যাওঁ আহা। কিয় কওঁ তেনে দুখ লগা কথা? ছাত্ৰ ছাত্ৰীসকল, বাক্যটো হৈছে কিয় কওঁ তেনে দুখ লগা কথা। ইয়াৰ উত্তৰ আমি এইধৰণেৰে দিব পাৰোঁ, উক্ত কথাষাৰ সুতুলি পিঠাই চুঙা পিঠাক এই দেশত পিঠাৰ ভাত নোহোৱা হৈ অহা বুলি কোৱাৰ কথাষাৰত মনত দুখ পাই চুঙা পিঠাক কৈছিল। ছাত্ৰ ছাত্ৰীসকল, উক্ত কথাষাৰ সুতুলি পিঠাই চুঙা পিঠাক এই দেশত পিঠাৰ ভাত নোহোৱা হৈ অহা বুলি কোৱাৰ কথাষাৰত মনত দুখ পাই চুঙা পিঠাক কৈছিল। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ তেন্তে আমি 3 নম্বৰ অংশটোলৈ যাওঁ আহা। গ নম্বৰ বাক্যটো হৈছে লাৰু আৰু পিঠাবোৰক হাই ঘিণৰ চকুৰে চায়। ছাত্ৰ ছাত্ৰীসকল, উত্তৰত আমি এইধৰণে লিখিব পাৰোঁ, এই কথাষাৰ ফেনি পিঠাই লগৰীয়া পিঠাহঁতক অকণমানি হতে আজিকালি লুচি বিস্কুট ৰসগোল্লা আদি খাবলৈ পাই লাৰু পিঠাবোৰক ঘিণ কৰিবলৈ লোৱা বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকল, পুনৰবাৰ শুনি লোৱাচোন, এই কথাষাৰ ফেনি পিঠাই লগৰীয়া পিঠাহঁতক অকণমানি হতে আজিকালি লুচি বিস্কুট ৰসগোল্লা আদি খাবলৈ পাই লাৰু পিঠাবোৰক ঘিণ কৰিবলৈ লোৱা বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি তাৰ পিছৰ অংশটোলৈ যাওঁ আহা। ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকক কি কৰিবলৈ দিছে চাই লওঁ আহাচোন। তলৰ খালী ঠাইত বাকচত থকা উপযুক্ত শব্দৰে পূৰোৱা। বাকচত তোমালোকৰ বাবে কেইটামান শব্দ দিয়া হৈ আছে, শব্দবোৰৰ অৰ্থ তলত দিয়া আছে, অৰ্থবোৰৰ লগত শব্দবোৰ মিলাই খালী ঠাইসমূহ পূৰ কৰিব লাগে। ছাত্ৰ ছাত্ৰীসকল, বাকচত থকা শব্দকেইটা মই তোমালোকৰ বাবে পঢ়ি দিছোঁ, ভৰালী কোঠা, উৰুকা, পাচি, ঘপৰাই, ঘোৰ অপমান, হঠাৎ আৰু গিন। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ বাবে ইয়াত এটা উদাহৰণো দিয়া আছে। উদাহৰণটো হৈছে
অতি অসন্মান অৱমাননা অৰ্থাৎ তাৰ অৰ্থ হৈছে ঘোৰ অপমান। তোমালোকৰ স্ক্ৰীণত খালী ঠাইসমূহ পূৰা কৰি থোৱা আছে, তোমালোকৰ সুবিধাৰ্থে মই শব্দকেইটা পঢ়ি দিছোঁ। অকস্মাত, হঠাৎ, বিহুৰ আগদিনা, বিহুৰ আগদিনাক কি বুলি কোৱা হয়, উৰুকা, শস্য আদি থবৰ বাবে বাঁহৰ কাঠিৰে সজা বহল মুখৰ সঁজুলি, শস্য থবৰ বাবে যি বহল মুখৰ সঁজুলি তৈয়াৰ কৰা হয় তাক কি বুলি কোৱা হয়, পাচি, লৰালৰিকৈ কৰা কাৰ্য অৰ্থাৎ খৰধৰকৈ কৰা কাৰ্যক কি বুলি কোৱা হয়, ঘপৰাই, ঘৃণা, ভাল নোপোৱা, ঘৃণা বা ভাল নোপোৱাক আৰু এটা শব্দৰে বুজাব পাৰি, সেইটো হৈছে ঘিণ। বস্তু সামৰি থোৱা কোঠা, বস্তুবোৰ সামৰি থবৰ বাবে আমি যি কোঠা ব্যৱহাৰ কৰোঁ তাক কি বুলি কোৱা হয়, ভঁৰালী কোঠা। ছাত্ৰ ছাত্ৰীসকল, স্ক্ৰীণত থকা শব্দসমূহ তোমালোকে নিজৰ টোকা বহীত টুকি লোৱা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইবাৰ 33 নম্বৰ পৃষ্ঠাটোলৈ মন কৰাচোন। পদ্যটোত উল্লেখ থকা পিঠাৰ নামবোৰ পাচিৰ পৰা বাছি উলিয়াই খালী ঠাই লিখা। ছাত্ৰ ছাত্ৰীসকল, দাঁতিতে এটা পাচিত বহুতো পিঠাৰ নাম দিয়া আছে, তোমালোকে এই পিঠাবোৰৰ মাজৰ পৰা পদ্যটোত পোৱা পিঠাৰ নামকেইটা বাছি উলিয়াই খালী ঠাইত লিখিব লাগে। তোমালোকৰ বাবে মই পাচিত থকা পিঠাবোৰৰ নামসমূহ পঢ়ি দিছোঁ। টেকেলি পিঠা, ঘিলা পিঠা, পানী পিঠা, সুতুলি পিঠা, ফেনি পিঠা, চুঙা পিঠা, নাৰিকল পিঠা, খোলা চাপৰীয়া পিঠা, তিল পিঠা, বৰ পিঠা, খীৰ পিঠা, কল পিঠা, তাল পিঠা আৰু জেং পিঠা। এই পিঠাসমূহৰ মাজৰ পৰা পদ্ধতিত উল্লেখ থকা পিঠাৰ নামকেইটা বাছি উলিয়াই তোমালোকে খালী ঠাই পূৰ কৰিব লাগে। উদাহৰণ তোমালোকৰ বাবে চুঙা পিঠাটো দিয়া হৈ আছে। এতিয়া আমি কি কি পিঠা পাইছিলোঁ? আমি খালী ঠাইত খোলা চাপৰীয়া পিঠা, সুতুলি পিঠা আৰু ফেনি পিঠা লিখিব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি উত্তৰ লিখা অংশটোলৈ যাওঁ বোলা। ক নম্বৰ প্ৰশ্নটো হৈছে, খোলা চাপৰীয়া পিঠাক কোনে কি বুলি সম্বোধন কৰিছিল? উত্তৰ, খোলা চাপৰীয়া পিঠাক চুঙা পিঠাই বাই বুলি সম্বোধন কৰিছিল। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিজৰ নিজৰ টোকা বহীত প্ৰশ্নোত্তৰসমূহ টুকি লোৱা। ক নম্বৰ প্ৰশ্নটো হৈছে, খোলা চাপৰীয়া পিঠাক কোনে কি বুলি সম্বোধন কৰিছিল? খোলা চাপৰীয়া পিঠাক চুঙা পিঠাই বাই বুলি সম্বোধন কৰিছিল। খ নম্বৰ প্ৰশ্নটো হৈছে, কি কি পিঠাই পিঠাৰ মেলত ভাগ লৈছিল? উত্তৰ, চুঙা পিঠা, খোলা চাপৰীয়া পিঠা, সুতুলি পিঠা আৰু ফেনি পিঠাই পিঠাৰ মেলত ভাগ লৈছিল। গ নম্বৰ, অকণমানিয়ে পিঠা লাড়ুৰ সলনি কি কি খাবলৈ বিচাৰে? উত্তৰত আমি লিখিম, অকণমানিয়ে পিঠা লাড়ুৰ সলনি ৰসগোল্লা, লুচি, বিস্কুট খাবলৈ বিচাৰে। ছাত্ৰ ছাত্ৰীসকল, প্ৰশ্নোত্তৰসমূহ তোমালোকে নিজৰ নিজৰ টোকা বহীত টুকি লোৱা। ছাত্ৰীসকল, এইবাৰ তোমালোকে 34 নম্বৰ পৃষ্ঠাত থকা ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ অংশটো উলিয়াই লোৱাচোন। চুঙা পিঠাই মাতিলে ঘপৰাই, খোলা চাপৰীয়া বাই। ছাত্ৰ ছাত্ৰীসকল, এই বাক্যটোত থকা ঘপৰাই শব্দটোৰ দৰে টপৰাই শব্দটোৱেও ততালিকে অৰ্থ প্ৰকাশ কৰে।
ইয়াত উদাহৰণস্বৰূপে তোমালোকক কেইটামান বাক্য দিয়া আছে। ক, ৰাজুৱে সকলো কথাতে খপৰাই মাতে। খ, সি টোপনিৰ পৰা খপৰাই উঠিল। গ, সকলো প্ৰশ্ন উত্তৰ খপৰাই দিয়া সহজ নহয়। ছাত্ৰ ছাত্ৰীসকল, ওপৰত খপৰাই শব্দটো ব্যৱহাৰ কৰি লিখাৰ নিচিনাকৈ তোমালোকক টপৰাই শব্দটো ব্যৱহাৰ কৰি তিনিটা বেলেগ বেলেগ বাক্য ৰচনা কৰিব দিছে। গতিকে তোমালোকে নিজৰ নিজৰ টোকা বহী উলিয়াই লোৱা, স্ক্ৰীণত দেখুওৱাৰ ধৰণে তোমালোকে নিজৰ নিজৰ টোকা বহীত লিখি যোৱা আৰু নিজাববীয়াকৈও দুই এটা বাক্য ৰচনা কৰিবলৈ যত্ন কৰিবাচোন। মই বাক্যকেইটা তোমালোকৰ বাবে পঢ়ি দিছোঁ। ক, অলিয়ে প্ৰশ্নটো সোধোঁতে ৰাজুৱে টপৰাই উত্তৰ দিলে। খ, সকলো কথাতে টপৰাই উত্তৰ দিব নালাগে। গ, অলিৰ জিভাখন পাতল সেইবাবে তাই টপৰাই উত্তৰ দিয়ে। ছাত্ৰ ছাত্ৰীসকল, মই পুনৰবাৰ পঢ়ি দিছোঁ বাক্যকেইটা, তোমালোকে নিজৰ নিজৰ টোকা বহীত টুকি লোৱা। অলিয়ে প্ৰশ্নটো সোধোঁতে ৰাজুৱে টপৰাই উত্তৰ দিলে। খ, সকলো কথাতে টপৰাই উত্তৰ দিব নালাগে। গ, অলিৰ জিভাখন পাতল সেইবাবে টপৰাই উত্তৰ দিয়ে। এইবাৰ আমি ইয়াৰ পাছৰ প্ৰশ্নটোলৈ যাওঁ আহা। দলত আলোচনা কৰি শব্দবোৰৰ পাৰ্থক্য উলিয়াই একোটাকৈ বাক্য ৰচনা কৰা। উদাহৰণটোলৈ মন কৰাচোন, পতাকাৰে পা, দন্ত্য তত, হুঁচৰিকাৰে টি, পাতি। পাতি মানে হৈছে শাৰী। তামোলৰ পুলিবোৰ পাতি পাতিকৈ ৰুবা। আৰু অন্যটো হৈছে পতাকাৰে পা, মূৰ্ধন্যতত, দীঘৈকাৰে টি, পাতি, ধাৰী বা পাতি। বাক্যটো দিয়া আছে, পাতিত বহি মইনাই সাধু শুনি আছে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে মন কৰিলে বুজিব পাৰিবা যে দুয়োটা পাতিৰ শুনিবলৈ প্ৰায় একে যদিও দুয়োটাৰে বেলেগ বেলেগ অৰ্থত ব্যৱহাৰ হয়। ঠিক তেনেদৰে তোমালোকৰ কিতাপত বহুকেইটা শব্দ দিয়া হৈ আছে আৰু সেই শব্দকেইটাই বেলেগ বেলেগ বাক্য ৰচনা কৰি দিব লাগে। এতিয়া আমি আমাৰ দিয়া থকা শব্দকেইটালৈ যাওঁ আহা। কথা, ক দন্ত্য থত আকাৰে থা, কথা। মুখেৰে কোৱা শব্দ বাক্য। তোমালোকৰ স্ক্ৰীণত ওলাই থকা শব্দৰ বাক্য আৰু অৰ্থসমূহ তোমালোকে নিজৰ নিজৰ টোকা বহীত টুকি লোৱা। কথা, মুখেৰে কোৱা শব্দ বাক্য। আমি পিতৃ মাতৃ আৰু শিক্ষাগুৰুৰ কথা শুনিব লাগে। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি আনটো কথালৈ আহোঁ আহা। ক, মূৰ্ধন্যথত আকাৰে থা, কথা। বিচ কথা মাতি। ছাত্ৰ ছাত্ৰীসকল, বাক্যটো হৈছে আমাৰ বিদ্যালয়ৰ ফুলনিখন একঠামান মাটি জুৰি আছে। খ নম্বৰ শব্দটো মন কৰা। পানী, পতাকাৰে পা, দন্ত্য নত, দীঘৈকাৰে নি, এবিধ জুলীয়া বস্তু। ছাত্ৰ ছাত্ৰীসকল, বাক্যটো লিখা আছে পানী নহ'লে জীৱ জীয়াই থাকিব নোৱাৰে।
এতিয়া আনটো পানীলৈ মন কৰাচোন। পট আকাৰে পা মূৰ্ধন্য নত হচৰিকাৰে নি। শব্দবোৰৰ যদিও উচ্চাৰণটো একেই, ইয়াত বানানৰ পাৰ্থক্য আছে। পট আকাৰে পা মূৰ্ধন্য নত হচৰিকাৰে নি, পানী অৰ্থাৎ হাত। সৰস্বতীৰ পানীত বীণাখন থাকে দেখি তেওঁ আন এটাৰ নাম বীণা পানী। ছাত্ৰ ছাত্ৰীসকল পুনৰবাৰ শুনি লোৱাচোন, সৰস্বতীৰ পানীত বীণাখন থাকে দেখি তেওঁৰ আন এটা নাম বীণা পানী। গ নম্বৰ শব্দটো হৈছে মাটি। মত আকাৰে মা, মূৰ্ধন্য তত হচৰিকাৰে তি, মাটি। মাটি মানে হৈছে ভূমি। অসমৰ মাটি ধান খেতিৰ বাবে উপযোগী। অসমৰ মাটি ধান খেতিৰ বাবে উপযোগী। আনটো মাটি বানানটো হৈছে মত আকাৰে মা, দন্ত্য তত দীঘৈকাৰে তি, মাটি। মাইকী জন্তু। বাক্যটো হৈছে মাটি গৰুক গাই গৰু বোলা হয়। মাটি গৰুক গাই গৰু বোলা হয়। ঘ নম্বৰ শব্দটো হৈছে দিন। দন্ত্য দত হচৰিকাৰে দি, দন্ত্য ন, দিন। পুৱাৰ পৰা গধূলিলৈকে সময়। পুৱাৰ পৰা গধূলিলৈকে সময়ছোৱাক দিন বুলি কোৱা হয়। বাক্যটো হৈছে ৰাতিৰ আন্ধাৰতকৈ দিনৰ পোহৰ ভাল। ৰাতিৰ আন্ধাৰতকৈ দিনৰ পোহৰ ভাল। আন শব্দটো হৈছে দন্ত্য দত দীঘৈকাৰে দি, দন্ত্য ন, দিন মানে দুখীয়া, দৰিদ্ৰ। বাক্যটো হৈছে দিন দুখীয়াক সদায় সহায় কৰিব লাগে। দিন দুখীয়াক সদায় সহায় কৰিব লাগে। ঙ নম্বৰ শব্দটো হৈছে কালি। কত আকাৰে কা, লত হচৰিকাৰে লি, কালি। পাৰ হৈ যোৱা দিন। কালিৰ অৰ্থ হৈছে পাৰ হৈ যোৱা দিন। বাক্যটো আছে কালি আমাৰ বিদ্যালয় বন্ধ আছিল। কালি আমাৰ বিদ্যালয় বন্ধ আছিল। আনটো শব্দ হৈছে কত আকাৰে কা, লত দীঘৈকাৰে লি, কালি। এটা ডাঙৰ সাপ। কালি মানে হৈছে এটা ডাঙৰ সাপ। যমুনা নদীত থকা কালিক শ্ৰীকৃষ্ণই দমন কৰিছিল। বাক্যটো হৈছে যমুনা নদীত থকা কালিক শ্ৰীকৃষ্ণই দমন কৰিছিল। প্ৰথম চ শব্দটো হৈছে খালি। খ থাকাৰে খা, লত দীঘৈকাৰে লি, খালি। খালি মানে শূন্য, সুদা। ছাত্ৰ ছাত্ৰীসকল বাক্যটো লিখা আছে আমি খালি হাতেৰে বিদ্যালয়লৈ নাযাওঁ। আমি খালি হাতেৰে বিদ্যালয়লৈ নাযাওঁ। আনটো শব্দ হৈছে খ আকাৰে খা, লত হচৰিকাৰে লি, খালি। খালি মানে হৈছে দুং, পটুৱাৰে সজা পাত্ৰ। আমি সকাম নিকামত ব্যৱহাৰ কৰা পটুৱাৰে সজা পাত্ৰটোক খালি বুলিও কোৱা হয়। বৰদেউতাহঁতৰ বৰ সবাহত আমি খালিত জলপান খাইছিলোঁ। ছাত্ৰ ছাত্ৰীসকল বাক্যটো হৈছে বৰদেউতাহঁতৰ বৰ সবাহত আমি খালিত জলপান খাইছিলোঁ। ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই শব্দসমূহৰ লগতে বাক্যসমূহ খুব সুন্দৰকৈ টোকা বহীত টুকি লোৱা। ছাত্ৰ ছাত্ৰীসকল তোমালোকে বাৰু পদ কাক বোলে জানানে? বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো অৰ্থব্যঞ্জক শব্দকে পদ বোলে। পদ পাঁচ প্ৰকাৰৰ: বিশেষ্য, বিশেষণ, সৰ্বনাম, অব্যয় আৰু ক্ৰিয়া। ছাত্ৰ ছাত্ৰীসকল
এনে কিছুমান শব্দ আছে যিবোৰ কোনো পুৰুষ বচন আৰু বিভক্তিতে ৰূপৰ সলনি নহয়। তোমালোকে এই পদটোক কি বুলি কোৱা হয় জানানে? এই পদকে কোৱা হয় অব্যয় পদ। কিছুমান শব্দ যেনে আৰু, এতেকে, নতুবা, নাইবা, অথবা, কিন্তু, অথচ, এনেধৰণৰ শব্দকে অব্যয় পদ বুলি কোৱা হয়। এই শব্দসমূহ কোনো পুৰুষ বচন বা বিভক্তিতে ইয়াৰ ৰূপৰ সলনি নহয়। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ 35 নম্বৰ পৃষ্ঠাত এখন নাও সদৃশ ছবি আছে। সেই ছবিখনত কেইটামান শব্দ দিয়া হৈছে। শব্দকেইটা মই তোমালোকৰ বাবে পঢ়ি দিছোঁ। এতেকে, গতিকে, নাইবা, যিহেতু, দেখোন, কিন্তু আৰু বা। ছাত্ৰ ছাত্ৰীসকল, এই নাওখনত দিয়া অব্যয় পদেৰে তলৰ বাক্যকেইটা সম্পূৰ্ণ কৰিব লাগে। ক বাক্যটো তোমালোকৰ স্ক্ৰীণত দিয়া হৈ আছে। তোমালোকে নিজৰ নিজৰ টোকা বহীত বাক্যকেইটা টুকি লোৱা। ৰমলা ড্ৰেছ, ৰহিমলা দুয়ো বাই ভনী। ৰমলা আৰু ৰহিমলা দুয়ো বাই ভনী। খ নম্বৰটো হৈছে বিদ্যাই পৰম ধন, ড্ৰেছ মনোযোগেৰে পঢ়া শুনা কৰিব লাগে। বিদ্যাই পৰম ধন, গতিকে মনোযোগেৰে পঢ়া শুনা কৰিব লাগে। গ এটা ঘৰ, ড্ৰেছ এখন চকীৰ, ছবি আঁকা। এটা ঘৰ নতুবা এখন চকীৰ ছবি আঁকা। ঘ কাহিনী শুনিও ড্ৰেছ ৰস পোৱা যায়। কাহিনী শুনি দেখোন, শুনিও দেখোন ৰস পোৱা যায়। উঙ মই আজি খাবলৈ নেযাওঁ, ড্ৰেছ কাইলৈ মোৰ পৰীক্ষা আছে। মই আজি খাবলৈ নেযাওঁ যিহেতু কাইলৈ মোৰ পৰীক্ষা আছে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে স্ক্ৰীণত দেখিবলৈ পোৱা সকলোবোৰ খুব শুদ্ধ ৰূপত নিজৰ নিজৰ টোকাপহীত টুকি ল'বা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যোৱা ক্লাছত আমি পিঠাৰ মেল কবিতাটো আলোচনা কৰিছিলোঁ। আজি আমি পিঠাৰ মেল কবিতাটোৰ পাঠভিত্তিক ক্ৰিয়াকলাপসমূহৰ লগতে ব্যৱহাৰিক ব্যাকৰণসমূহ আলোচনা কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোক আটাই এই সকলোবোৰ খুব সুন্দৰভাৱে আয়ত্ত কৰিবলৈ যত্ন কৰিবা। অৱশেষত তোমালোক আটাইৰে কুশল মংগল কামনা কৰি আজিৰ এই পাঠদান অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।